डियर स्टूडेंट्स, आज आम सप्तम श्रेणी विज्ञान 9 नम्बर पाठ माटि पाठटर विषय किसु कथा आलोचना करिम। माटि बुलिले आमी सकलोए जानो माटि कि आमार भूपृष्ठर उपरिभाग जिहेरे आगुरी थाके ताके कोवा हय माटि। এটা মাটি হৈছে এটা অতি আৱশ্যকীয় প্ৰাকৃতিক সম্পদ। মাটি প্ৰায় সকলোৱে জীৱৰে আশ্ৰয়স্থল। আমি সকলোৱে জানো আমি মাটিতেই বাস কৰোঁ। মাটিতেই উদ্ভিদৰ বৃদ্ধি আৰু বিকাশ হয়। উদ্ভিদৰ অবিহনে আমি জীয়াই থাকিব নোৱাৰোঁ, গতিকে মাটি খুবেই প্ৰয়োজনীয়। মাটিয়ে কৃষি কাৰ্যৰ জৰিয়তে মানুহক জীৱন ধাৰণৰ সুবিধা দিয়ে। মাটিতেই খেতি বাতি কৰি বহুত মানুহে জীৱিকা নিৰ্বাহ কৰি আহিছে। গতিকে মাটি হৈছে এটি অতি আৱশ্যকীয় প্ৰাকৃতিক সম্পদ। মাটিৰ সৃষ্টি। পৃথিৱীত মাটিৰনো কিদৰে সৃষ্টি হৈছিল? বতাহ, পানী আৰু জলবায়ু ক্ৰিয়াৰ ফলত শিল ভাঙি গুৰি হৈ কালক্ৰমত মাটিৰ সৃষ্টি হৈছিল আৰু এই প্ৰক্ৰিয়াটোক কোৱা হয় বিচূৰ্ণী ভৱন। অৰ্থাৎ পৃথিৱীৰ আৰম্ভণিতে, যেতিয়া পৃথিৱীৰে সৃষ্টি হৈছিল, একদম পৃথিৱীৰ আৰম্ভণিতে পৃথিৱীত মাটি নাছিল। সেই সময়ত আছিল পৃথিৱীখনৰ উপৰিভাগত আছিল কেৱল মাত্ৰ ডাঙৰ সৰু কিছুমান শিল, শিলগুটি আছিল। আৰু কি হৈছিল, কালক্ৰমত যেতিয়া পৃথিৱীখন আগবাঢ়ি আহিবলৈ ধৰিলে, সময় আগবাঢ়ি আহিলে, তেতিয়া কি হ'ল, বতাহ, পানী আৰু জলবায়ু ক্ৰিয়াৰ ফলত সেই শিলবোৰ ভাঙি গুৰি হৈছিল। বহুত বছৰ ধৰি এই প্ৰক্ৰিয়া চলি আছিল, বহুত শ শ কোটি কোটি বছৰ ধৰাৰ এইটো এটা প্ৰচেষ্টা, এইটো এটা প্ৰক্ৰিয়া। শিল ভাঙি গুৰি হৈ কালক্ৰমত মাটিৰ সৃষ্টি হৈছিল আৰু ইয়াকেই কোৱা হয়, এই প্ৰক্ৰিয়াটোকেই কোৱা হয় বিচূৰ্ণী ভৱন। এই প্ৰক্ৰিয়াটো বহুত কোটি কোটি বছৰ ধৰি চলা এটা প্ৰক্ৰিয়া। বহুত কোটি কোটি বছৰ ধৰি এই শিলবোৰ ভাঙি গুৰি হৈ কালক্ৰমত ই মাটিলৈ পৰিৱৰ্তন হৈছিল। এতিয়া তোমালোকে কেতিয়াবা ভাবি চাইছানে মাটিতনো কি কি বস্তু মিহলি হৈ থাকে, মাটিতনো কি কি থাকে? কেতিয়াবা ভাবি চাইছানে মাটিতনো কি কি থাকে? জানিবৰ বাবে মই তোমালোকক এটা পৰীক্ষা দেখুৱাইছোঁ। এটা বাটিত অলপমান মাটি লৈছে, এটা চিচাৰ গিলাচত এটা অলপমান পানী লৈছে। এই পৰীক্ষাটো তোমালোকে নিজেও তোমালোকৰ ঘৰতে কৰিব পাৰা। এটা কাগজৰ চুপি প্ৰস্তুত কৰি লৈছে যাতে মাটিখিনি খুব সহজে সেই বটলটোৰ ভিতৰলৈ ঢালি দিব পাৰে আৰু মাটিখিনি বটলটোৰ পানীখিনিৰ লগত ধুনীয়াকৈ মিহলি হৈ যায়। আমি যদি এই পৰীক্ষাটো কৰি চাওঁ তেতিয়াহ'লে আমি মাটি, যিকোনো ধৰণৰ মাটি ল'ব পাৰিম। আৰু কিন্তু আমি মাটিখিনি অলপমান হাতেৰে মোহাৰি ভাঙি গুৰি কৰি মিহি কৰি ল'ব লাগিব। মাটিখিনি পানীৰ লগত মিহলাই দিছে। গোটেইখিনি মাটি পানীৰ লগত মিহলাই দিলে এতিয়া কি কৰিব, এতিয়া কি কৰিব লাগিব, বটলৰ মাটি আৰু পানীৰ মিশ্ৰণটো ভালদৰে জোকাৰিব লাগিব। আৰু জোকাৰি অলপ দেৰিৰ কাৰণে থৈ দিব লাগিব যাতে এই গোটেই সম্পূৰ্ণ মিশ্ৰণটো খুব ধুনীয়াকৈ ছেট হৈ যায়। আগদিনাখন ৰাতিয়ে প্ৰস্তুত কৰি থোৱা এটা বটল, মাটি আৰু পানীৰ মিশ্ৰণৰ এটা বটল তেওঁ দেখুৱাইছে, এই পৰীক্ষাটোত দেখুৱাইছে। কাৰণ এইকাৰণেই দেখুৱাইছে যে এই মাটি আৰু পানীৰ মিশ্ৰণটো যিহেতু আগদিনাখনেই কৰি থোৱা আছে, গতিকে খুব ধুনীয়াকৈ ছেট হৈ আছে। এইদৰে যদি অলপ দেৰিৰ পাছত এইদৰে এই মিশ্ৰণটো আমি পৰ্যবেক্ষণ কৰোঁ, তেতিয়াহ'লে আমি দেখিবলৈ পাম এই মাটি আৰু পানীৰ মিশ্ৰণটো একেবাৰে তলত পৰি থাকিব শিলগুটিখিনি। ডাঙৰে বা সৰুৱে কিছুমান শিলগুটি পৰি থকা দেখা যাব। শিলগুটিখিনিৰ ওপৰতে বালিৰ দৰে কণিকা দেখা যাব, তাৰ ওপৰত দেখা যাব বোকা, বোকাখিনিৰ ওপৰত দেখা যাব পানীখিনি, আৰু পানীত কিছুমান বস্তু উপঙি থকা দেখা যাব। অৰ্থাৎ আমি এই পৰীক্ষাটোৰ পৰা এইটোৱে বুজিলোঁ যে পানীত, যে মাটিত কি কি মিহলি হৈ থাকে, শিলগুটি, বালি, বোকা, পানী আৰু সেই পানীত উপঙি থকা বস্তুখিনি যে সেইখিনি হৈছে হিউমাস। গতিকে মাটিতনো কি কি বস্তু মিহলি হৈ থাকে এই পৰীক্ষাটোৰ পৰাই আমি ভালদৰে ওলাই, ভালদৰে আমি গম পাব পাৰোঁ যে মাটিত কি কি মিহলি হৈ থাকে, শিলগুটি, বালি, বোকা, পানী আৰু হিউমাস। গতিকে এইকেইটাই হৈছে মাটিৰ তৰপ। এতিয়া আমি চাওঁচোন আহা, মাটি তললৈ যদি আমি খান্দি গৈ থাকোঁ তেতিয়ানো আমি কি পাম, মাটিডোখৰ খান্দিলে বা মাটিৰ তলতনো কি থাকে। এটা ভিডিঅ'ৰ সহায়ত চাওঁচোন আহা, এটা ল'ৰাই, এটা সৰু ল'ৰাই মাটি খান্দি খন্দাৰ এটা দৃশ্য দেখিছা। মাটি খান্দি গৈ আছে, তললৈ গৈ আছে, একেবাৰে তলত শিলগুটিৰ দৰে দেখা গৈছে। তাৰ ওপৰ এটা তৰপ, তাৰ ওপৰ এটা তৰপ, তাৰ ওপৰ, অৰ্থাৎ ইয়াত চাৰিটা তৰপ দেখা গৈছে।
প্ৰথম দৰৱটোত মাটিৰ প্ৰথম দৰৱটোত কোৱা হয় কষ্টৰ। ই সাধাৰণতে ডাঠ ৰঙৰ হয় কাৰণ ই অতি হিউমাছ সমৃদ্ধ আৰু খনিজ পদাৰ্থৰে সমৃদ্ধ। ইয়াক শীৰ্ষ মৃত্তিকা বুলিও কোৱা হয়। শীৰ্ষ মৃত্তিকাত কেঁচু কুমতি চিকা এন্দুৰৰ দৰে কিছুমান মাটিৰ তলত বাস কৰা জীৱৰ বাসস্থান। উদ্ভিদৰ সৰু শিপাবোৰ এই তৰপটোৱে ধৰি ৰাখে। তাৰ কষ্টৰ পিছৰ তৰপটো হ'ব খষ্টৰ। খষ্টৰত হিউমাছৰ পৰিমাণ আৰু খনিজ পদাৰ্থৰ পৰিমাণ কম। এই তৰপটো সাধাৰণতে কঠিন আৰু বৰ আটিল। ইয়াক মধ্য তৰপ বুলিও কোৱা হয়। তাৰ পাছৰ তৰপটো হ'ব গষ্টৰ। গষ্টৰ ইয়াত কি হয়, শিলৰ টুকুৰাৰ দ্বাৰা গঠিত। ই ফাট আৰু গাঁতযুক্ত আৰু শিলৰ টুকুৰাৰ দ্বাৰা গঠিত। ইয়াৰ পিছতে আছে শৈল সংস্তৰ। এই শৈল সংস্তৰ অতি কঠিন শিলেৰে ভৰা আৰু ইয়াক খন্দা বৰ কঠিন। মাটিৰ পাৰ্শ্বচিত্ৰ, অৰ্থাৎ মাটি যদি আমি তললৈ খান্দি গৈ থাকোঁ কেনেকুৱা ধৰণৰ হয়, মাটিখিনি কেনেকুৱা ধৰণৰ হয় তাকে এখন চিত্ৰৰ সহায়ত দেখুৱাবলৈ মই চেষ্টা কৰিছোঁ। মাটিৰ তললৈ যদি আমি খান্দি গৈ থাকোঁ মাটিৰ চাৰিটা স্তৰ হয়। একেবাৰে ওপৰ স্তৰটো হৈছে কষ্টৰ, যিটো ডাঠ ৰঙৰ। ই হিউমাছ আৰু খনিজ পদাৰ্থৰে সমৃদ্ধ। হিউমাছে মাটিক সাৰুৱা কৰে, গতিকে সেই মাটিৰ আটাইতকৈ ওপৰ তৰপটোতে উদ্ভিদ গজে আৰু উদ্ভিদৰ শিপাও সেই একেবাৰে কষ্টৰতে, অৰ্থাৎ একেবাৰে ওপৰ স্তৰটোতেই থাকে। আৰু যিবোৰ মাটিৰ তলত থকা বস্তু যেনে কেঁচু কুমতি চিকা এন্দুৰ আদিৰ দৰে জীৱসমূহ সেই কষ্টৰটোতেই গাঁত খান্দি বাস কৰে। তাৰ পাছৰ স্তৰটো হৈছে খষ্টৰ। খষ্টৰতকৈ ৰংটো অলপমান কম। এই স্তৰটো হিউমাছৰ পৰিমাণ কম, ৰংটো পাতল। খষ্টৰৰ ৰংটো পাতল। বহুত ডাঙৰ ডাঙৰ গছৰ শিপাইহে এই স্তৰটো ভেদন কৰা দেখা যায়। অৰ্থাৎ উদ্ভিদৰ শিপা খষ্টৰতেই থাকে, কিন্তু ডাঙৰ ডাঙৰ কিছুমান উদ্ভিদৰ শিপা এই খষ্টৰটো আহি পায়হি। তাৰ পাছৰ স্তৰটো হৈছে গছতৰ। এই গছতৰটো সৰু সৰু শিলৰ দ্বাৰা গঠিত। ডাঙৰ ডাঙৰ কিছুমান ফাঁক আছে শিলবোৰ। এই গছতৰটো একেবাৰেই সাৰুৱা নহয়, একেবাৰেই অনুৰ্বৰ। তাত উদ্ভিদৰ শিপা আহি গছতৰ নেপায়হি। গছতৰৰ একেবাৰে তলত আছে শৈল সংস্তৰ, যিটো একেবাৰে শিলেৰে গঠিত, সৰু ডাঙৰ বিভিন্ন শিলেৰে গঠিত। আমি জানো যে শিল ভাঙি গুৰি হৈ বিচুৰ্ণী ভৱনৰ ফলত মাটিৰ সৃষ্টি হৈছে। আৰু মাটি হৈছে প্ৰধানকৈ বালি আৰু বোকাৰ সংমিশ্ৰণ। গতিকে মাটিত থকা বোকা আৰু বালিৰ পৰিমাণৰ ওপৰত ভিত্তি কৰি মাটিক তিনিটা ভাগত ভগোৱা হয়। 1 নম্বৰ হৈছে বালিচহীয়া মাটি, 2 নম্বৰ হৈছে আলতীয়া মাটি আৰু 3 নম্বৰ হৈছে দুমোজা মাটি। অৰ্থাৎ মাটিৰ 3 প্ৰকাৰৰ, বালিচহীয়া, আলতীয়া আৰু দুমোজা। আৰু ইয়াক কোনে নিৰ্ণয় কৰে, মাটিত থকা বোকা আৰু বালিৰ পৰিমাণৰ ওপৰত নিৰ্ণয় হয় মাটিৰ প্ৰকাৰটো। বিভিন্ন অঞ্চলত মাটিৰ বিভিন্ন প্ৰকাৰৰ মাটি পোৱা যায়, সেয়া হৈছে বালিচহীয়া, আলতীয়া আৰু দুমোজা মাটি। প্ৰথম মাটিৰ প্ৰকাৰটো হৈছে বালিচহীয়া মাটি। তোমালোকে এখন ফটো দেখিবলৈ পাইছা বালিচহীয়া মাটি, এইখিনি হৈছে বালিচহীয়া মাটি। বালিচহীয়া মাটিখিনি দেখিবলৈ ঠিক বালিৰ দৰে। এতিয়া বালিচহীয়া মাটিনো কি? যি মাটিত বোকাতকৈ বালিৰ পৰিমাণ বেছি তেনে মাটিক কোৱা হয় বালিচহীয়া মাটি। আমি জানো যে মাটি হৈছে বোকা আৰু বালিৰ মিশ্ৰণ। আৰু যি মাটিত বোকা কম বালি বেছি থাকে তেনে মাটিক কোৱা হয় বালিচহীয়া মাটি। আৰু আমি জানো যে বালিৰ কণিকাবোৰ যথেষ্ট ডাঙৰ, সেইবাবে কি হয়, এনে বালিচহীয়া মাটিত এই বালিৰ কণিকাবোৰ ওচৰাচৰিকৈ খাপ খাই থাকিব নোৱাৰে। যিহেতু বালিৰ কণিকাবোৰ ডাঙৰ, সেয়ে সিহঁতৰ মাজত বহুতো খালী জেগা ৰৈ যায়। অৰ্থাৎ আমি কি ক'ব পাৰোঁ, বালিচহীয়া মাটিৰ মাজত যথেষ্ট খালী জেগা আছে। সেইবাবে কি হয়, বালিচহীয়া মাটিয়ে পানী ধৰি ৰাখিব নোৱাৰে আৰু তাৰ ফলত কি হয়, বালিচহীয়া মাটিখিনি শুকান হয়। তাৰপাছত আহিলে 2 নম্বৰ মাটিৰ প্ৰকাৰটো হৈছে আলতীয়া মাটি। তোমালোকে এখন চিত্ৰ দেখিবলৈ পাইছা, এইখিনি হৈছে আলতীয়া মাটি। আৰু আলতীয়া মাটি ঠিক দেখিবলৈ বোকাৰ দৰে। এতিয়া আলতীয়া মাটি কি? যি মাটিত বালিতকৈ বোকাৰ পৰিমাণ বেছি সেই মাটিক কোৱা হয় আলতীয়া মাটি। যিহেতু মাটি হৈছে বোকা আৰু বালিৰ সংমিশ্ৰণ, আলতীয়া মাটিত কি হয়, বালি কম বোকা বেছি হয়। বোকা মানে তাৰ কণিকাবোৰ বহুত সৰু সৰু, বোকাৰ কণিকাবোৰ বহুত সৰু সৰু। গতিকে কি হয়, এনে মাটিত এই সৰু সৰু কণিকাবোৰ একেলগে টানকৈ বান্ধ খাই থাকে। ফলত আলতীয়া মাটিত মাজত খালী ঠাই একেবাৰেই নাথাকে, একেবাৰেই খালী ঠাই নাথাকে। তাৰ ফলত কি হয়, আলতীয়া মাটিৰ মাজেৰে পানী সৰকি যাব নোৱাৰে আৰু আলতীয়া মাটিখিনিত পানীটো ৰৈ যায়, ফলত মাটিখিনি সেমেকা হয়। আৰু সেয়াই হৈছে আলতীয়া মাটি।
মাটির তিনি নম্বর প্রকারটো হচ্ছে দুমুজা মাটি। তোমালকে এখন চিত্র দুমুজা মাটির চিত্র এখন দেখিলে পাইছা। দুমুজা মাটি নু কি? দুমুজা মাটি হচ্ছে যি মাটির বোকা আর বালির পরিমাণ তুলনামূলকভাবে সমান হয়, তেনে মাটি কোয়া হয় দুমুজা মাটি। বালি আর বোকার পরিমাণ সমান, গতি কি হয়, দুমুজা মাটির আলতীয়া মাটির দরে পানি ধারণ ক্ষমতা বেশি নহয় বা বালিচহীয়া মাটির দরে পানি সৰকি যাব পৰা ক্ষমতাও বেশি নহয়। অর্থাৎ কি হয়, এনে মাটির দুমুজা মাটির পানি ধারণ ক্ষমতাটো হৈছে মধ্যমীয়া, গতি কি হয়, দুমুজা মাটি উদ্ভিদৰ বৃদ্ধির বাবে উপযুক্ত। আর দুমুজা মাটির বোকা আর বালির উপরেও থাকে ফলস আর হিউমাস, গতি উদ্ভিদৰ বৃদ্ধির বাবে দুমুজা মাটি হৈছে উপযুক্ত। এয়া হৈছে দুমুজা মাটি। মাটির ধর্ম, এক নম্বর আন্তঃস্রবণের হার। এটা আন্তঃস্রবণ বললেনো কি বোঝা যায়, মাটির ফাঁকেরে পানি তললৈ সৰকি যোৱাকে কোৱা হয় আন্তঃস্রবণ। এতিয়া মাটি আমার তিনি প্রকারের, আর এই তিনি প্রকারের মাটিরে আন্তঃস্রবণের হার বেলেগ বেলেগ হয়। আমার বালিচহীয়া মাটি যেহেতু মাটিত বহুত খালি ঠাই থাকে, সেইবাবে আন্তঃস্রবণের হার বালিচহীয়া মাটিত বেশি হয়। আন্তঃস্রবণের হার আলতীয়া মাটিত কম হয়, কারণ আলতীয়া মাটিত বড় বেশি খালি জায়গা না থাকে, সেইবাবে আলতীয়া মাটিত আন্তঃস্রবণের হার কম হয়। আর সেইদরে দুমুজা মাটিত আন্তঃস্রবণের হার মধ্যমীয়া হয়, কারণ দুমুজা মাটি বালি আর বোকার পরিমাণ সমান। দুই নম্বর মাটির আর্দ্রতা, যে মাটিত পানি থাকে সেই মাটির আর্দ্রতা বেশি, আর যে মাটিত পানি না থাকে সেই মাটির আর্দ্রতা কম। আমি জানো যে বালিচহীয়া মাটিত যেহেতু খালি জায়গা বেশি থাকে, গতি পানির ফাঁকেরে পার হয়ে সরকি যায়, আর বালিচহীয়া মাটিত বেশি পানি রয়ে থাকিব নোৱাৰে, কারণ বালিচহীয়া মাটিত বহুতো খালি ঠাই থাকে, সেইবাবে বালিচহীয়া মাটির আর্দ্রতা তিনি কম। সেই হিসাবত চাবলে গেলে দুমুজা মাটির আর্দ্রতা মধ্যমীয়া, কারণ দুমুজা মাটিত বালি আর বোকার পরিমাণ সমান, আর আলতীয়া মাটিত আর্দ্রতা খুবই বেশি, কারণ আলতীয়া মাটিত একেবারে খালি জায়গা না থাকে, যার ফলত পানি তললৈ মাটির তললৈ সরকি যাব নোৱাৰে, সেই পানিতেই পানিখিনি মাটিতেই রয়ে যায়, ফলত সেই আলতীয়া মাটির আর্দ্রতা খুব বেশি হয়। তিনি নম্বর পানির শোষণ, পানি মাটিয়েদি শুহি যাওয়া কার্য কোৱা হৈছে পানির শোষণ। এতিয়া আমি সকলোৱে জানো যে বালিচহীয়া মাটির যেহেতু খালি জায়গা বেশি থাকে, গতি বালিচহীয়া মাটির পানি শোষণটো হার বেশি হয়, আলতীয়া মাটির শোষণের হার কম হয়, আর দুমুজা মাটির শোষণের হার মধ্যমীয়া হয়। গতি এয়াই হৈছে মাটির ধর্ম, মাটির প্রকার বিশেষে মাটির ধর্মবোৰ বেলেগ বেলেগ হয়। মাটি সদায় জলবায়ুর উপর নির্ভরশীল, অর্থাৎ কোনো এটা অঞ্চলের জলবায়ুর লগত নির্ভর করে সেই ঠাইর মাটিডোখর প্রকার নির্ণয় হয়। মাটি সদায় বতাহ বরষুণের পানি উষ্ণতা পোহর আর্দ্রতা আদির দ্বারা প্রভাবান্বিত সদায়, সেই সদায় কি হয়, বিভিন্ন ঠাইর মাটির প্রকার বেলেগ বেলেগ হয়। কোনোবা ঠাইর যদি মাটি আলতীয়া, কোনোবা ঠাইর মাটি দুমুজা হয়, আন এডোখর ঠাইর মাটি বালিচহীয়া হয়, গতি এইদরে জলবায়ুর উপর ভিত্তি করে মাটির প্রকার অঞ্চল বিশেষে বেলেগ বেলেগ হয়। আর সেইদরে শস্যর উৎপাদনও মাটির উপর নির্ভরশীল, মাটি যেনেকা মাটি হব শস্যর উৎপাদন সেইডোখর মাটি তেনেকা ধরনের শস্যহে উৎপাদন হয়। যেনে উদাহরণস্বরূপে ধান ঘেঁহু আদির দরে শস্যর বাবে আলতীয়া মাটির উপযোগী, কারণ আলতীয়া মাটিত পানি ধারণ ক্ষমতা বেশি, ধান ঘেঁহু আদি শস্যর বাবে বেশি পানির প্রয়োজন, গতি ধান ঘেঁহু আদি শস্যবর আলতীয়া মাটিত হয়। আনহাতে মসুর ডাই মুদমাহ আদির দরে মাহজাতীয় শস্যবর দুমুজা মাটি উপযোগী, যি হিউমাস সমৃদ্ধ। আনহাতে কপাহ বাদাম আদির দরে মাটি বালিচহীয়া মাটিত হয়, কপাহ বাদাম আদির দরে শস্যবর বালিচহীয়া মাটিত হয়, কারণ সেই মাটি সেই কপাহ বাদাম আদির দরে শস্যবর উৎপাদনের বাবে এনেকুৱা মাটির প্রয়োজন, যি অধিক বায়ু ধরে রাখব নোৱাৰে আৰু সহজে পানি এৰি দিয়ে, তেনেকুৱা মাটি উপযোগী, গতি বালিচহীয়া মাটিত কপাহ বাদাম আদির দরে খেতি ভাল। মাটির ক্ষয়ীভবন, ক্ষয়ীভবন অর্থাৎ বিভিন্ন কারণত যদি মাটির উপর তরফটো মাটির উপরিভাগ ক্ষয় যায় তাকে ক্ষয়ীভবন বলে কোৱা হয়। মই এখন ইয়ার চিত্রর সহায়ত ক্ষয়ীভবনটো বুঝাবলে চেষ্টা করছোঁ। বিভিন্ন কারণত মাটির ক্ষয়ীভবন হয়, ইয়ার কিছু মেইন কারণ মুখ্য কারণ ইয়াত এনেধরণে দিয়া আছে। অত্যাধিক পরিমাণে হওয়া বনাঞ্চল ধ্বংস, গছ গছনি কটার ফলত মাটি ক্ষয়ীভবন হয়।
বৰষুণে উন্মুক্ত মাটিক সহজে ধুই নিয়ে। গছ গছনি নথকা জেগা, উদং জেগা বৰষুণৰ পানীয়ে সেই মাটিক ক্ষয়ীভৱন সহজে ঘটাব পাৰে। তীব্ৰবেগী বতাহে উন্মুক্ত মাটিক সহজে উৰুৱাই নিয়ে। বতাহৰ ফলতো উন্মুক্ত মাটি অৰ্থাৎ গছ গছনি নথকা মাটি সহজে উৰুৱাই নিব পাৰে। অত্যাধিক গৰু ম'হ চৰোৱা কাৰ্যই তৃণভূমি ধ্বংস কৰি মাটিৰ অৱক্ষয় ঘটায়। অনুন্নত কৃষি কাৰ্য যেনে চহাই বহুদিন উন্মুক্ত কৰি ৰখা কাৰ্যই মাটিৰ অৱক্ষয় ঘটায় আৰু পাহাৰত গছ কটা, পাহাৰ খনা ইত্যাদি কাৰ্যয়ো মাটিৰ অৱক্ষয় ঘটায়। এইবিলাকেই হৈছে মাটিৰ ক্ষয়ীভৱনৰ কিছুমান কাৰণ। মাটি হৈছে আমাৰ বাবে বিৰাটেই প্ৰয়োজনীয় এটা প্ৰাকৃতিক সম্পদ। আমি কি কৰিব লাগে, মাটিৰ ক্ষয়ীভৱন যাতে ৰোধ হয়, মাটিৰ যাতে ক্ষয়ীভৱন নহয়, তাৰ বাবে আমি পাৰ্যমানে চেষ্টা কৰিব লাগে। এই পাঠটোৰ পৰানো আমি কি কি শিকিলোঁ? মাটি এবিধ অতি আৱশ্যকীয় প্ৰাকৃতিক সম্পদ। মাটিয়ে জীৱৰ আশ্ৰয়স্থল, মাটিতে উদ্ভিদৰ বৃদ্ধি আৰু বিকাশ হয়। মাটিৰ সৃষ্টি হৈছিল বিচৰণীভৱন প্ৰক্ৰিয়াৰ দ্বাৰা। বতাহ, পানী আৰু জলবায়ুৰ ক্ৰিয়াৰ ফলত শিল ভাঙি গুৰি হৈ কালক্ৰমত মাটিৰ সৃষ্টি হৈছিল। মাটিৰ স্তৰ, আমি যদি মাটি তললৈ খান্দি গৈ থাকোঁ, আমি চাৰিটা স্তৰত মাটি দেখিবলৈ পাম। কস্তৰ, খস্তৰ, গস্তৰ আৰু একেবাৰে তলত শৈলসংস্তৰ। মাটিৰ তৰপসমূহ, মাটিত হিউমাছ, পানী, বোকা, বালি আৰু শিলগুটি মিহলি হৈ থাকে। মাটিৰ প্ৰকাৰ, মাটিত থকা বোকা আৰু বালিৰ পৰিমাণৰ ওপৰত ভিত্তি কৰি মাটিক তিনিটা ভাগত ভগোৱা হৈছে। বালিচহীয়া মাটি, আলতীয়া মাটি আৰু দুমোজা মাটি। এই তিনি প্ৰকাৰৰ মাটিৰ ভিতৰত দুমোজা মাটিতেই উদ্ভিদৰ বৃদ্ধিৰ বাবে দুমোজা মাটিয়ে উত্তম। মাটিৰ প্ৰকাৰৰ ওপৰত ভিত্তি কৰি শস্যৰ উৎপাদনো বেলেগ বেলেগ হয়। যেনে আলতীয়া মাটিত ধান আৰু ঘেঁহু আদিৰ দৰে শস্য, মচুৰ মাহ, বুটমাহ আদিৰ দৰে মাছজাতীয় শস্য দুমোজা মাটিত, আৰু বাদাম, কপাহ আদিৰ দৰে শস্য বালিচহীয়া মাটিত ভাল হয়। বিভিন্ন কাৰণত মাটিৰ ক্ষয়ীভৱন হয় আৰু আমি পাৰ্যমানে চেষ্টা কৰিব লাগে যাতে এই ক্ষয়ীভৱন আমি ৰোধ কৰিব পাৰোঁ। গতিকে আজি এই লেচনটোৰ পৰা আমি এইকেইটা কথাই শিকিলোঁ। আৰু শেষত এটা কথাই ক'ম, ষ্টে হোম, ষ্টে ছেফ, ঘৰতে থাকা, সুৰক্ষিত হৈ থাকা।